ঘৰচিৰিকা, শালিকা, পাৰ, কপৌ চৰাইকে আদি কৰি বিভিন্ন প্ৰজাতিৰ চৰাইয়ে হৃদয় আলোড়িত সুৰ তুলি চৌদিশৰ পৰা উৰি আহি মানুহজনৰ কাষ চাপেহি। চৰাইৰ মাতত ৰাতিপুৱাই বিনন্দীয়া পৃথিৱীৰ নানা ৰঙী পক্ষী আৰু কলকাকলিবোৰে প্ৰকৃতিৰ প্ৰেমীসকলক আৱেগ মিশ্ৰিত এক অনুপম শান্তিৰ জগতত বিচৰণ কৰায়। হয়, চৰাইৰ মাতত টোপনিৰ পৰা সাৰ পায় তেওঁ। মোৰ যেতিয়া মানে অকণমান শুই উঠা দেৰি হয়, কেতিয়াবা সদায় একেটা টাইমতো নুশুতো, দেৰি হ'লে মানে তেওঁলোকে ছালৰ ওপৰত খিংখিঙাই থাকিব, টিঙৰ ওপৰত, আকৌ দৰ্জাৰ মুখত আহিব চিঞৰি থাকে। আজি আমি পৰিচয় কৰাই দিব বিচাৰিছোঁ পক্ষীকুলক ভাল পোৱা এজন প্ৰকৃতি প্ৰেমিক। এডৰা শস্য, চৰাই চিৰিকটি আৰু এগৰাকী ব্যক্তিৰ কাহিনী। এই পৃথিৱীত ইটো সিটোৰ লগত ওতঃপ্ৰোত সম্পৰ্কৰ এক কাহিনী। চৰাই চিৰিকটিও যে মানুহৰ বন্ধু হ'ব পাৰে আৰু চৰায়ে মানুহক উপকাৰ কৰিব পাৰে, তাৰ এক উৎকৃষ্ট উদাহৰণ আমাৰ এই প্ৰতিবেদনত। এওঁ টংকেশ্বৰ মেছ। ডিব্ৰুগড়ৰ বকপৰত এডৰা কবি খেতিয়ে মানুহজনক পক্ষীৰ লগত সম্বন্ধ গঢ়াই তোলালে। হয়, এসময়ত এডৰা মাটিত টংকেশ্বৰ মেছে কবি খেতি কৰিছিল। কিন্তু কবিৰ পুলিখিনিত পোকে আক্ৰমণ কৰিছিল আৰু চিন্তিত হৈ পৰিছিল তেওঁ। কীটনাশক ঔষধেও কাম দিয়া নাছিল খেতিডৰাত। তেতিয়াই চৰাই জাক আহি খেতিডৰাৰ পোক পতংগ খাই কবি খেতিডৰা ৰক্ষা কৰিছিল। চৰাইৰ এই কাৰ্যত আনন্দিত হৈ ব্যক্তিগৰাকীয়ে পক্ষীকুলক খাদ্য খুৱাবলৈ আৰম্ভ কৰিলে। মোৰ চৰাইৰ লগত সম্পৰ্ক হ'ল মানে এই কবি খেতি কৰিছিলোঁ। কবি খেতি প্ৰায় একঠামানে মাটি কৰিছিলোঁ। এই হেৰি পুলিবিলাক চব কুটি কুটি দিয়ে। মই দৰৱ মাৰিলোঁ, তেতিয়াও নিয়ন্ত্ৰণ নহ'ল। তাৰপিছত চৰাই মানে ৰাতিপুৱা উঠি আৰু তেওঁলোকে আহি এই কবি গুৰি পুলিটো ঘূৰি ঘূৰি চাই পোকবিলাক খায়। পোক খোৱা দেখা পাই মোৰ বৰ ভাল কাম কৰিছে তেওঁলোকে। 4-5জনীমান আছে। তাৰপিছত লাহে লাহে মৰম কৰিব, যেতিয়া ধৰিলোঁ, বিস্কুট দিলোঁ, মাতিলোঁ, আহিলে, অহাৰ পাছত আৰু বাঢ়ি গ'লগৈ মানে। সেয়াই আৰু তেওঁলোকে তেতিয়াৰ পৰাই মৰম কৰোঁ আৰু তেওঁলোকে তেতিয়াৰ পৰাই মানে আহি থাকে আৰু মোৰ। তাৰ পিছতেই বন্ধুত্ব এনে পৰ্যায় পালেগৈ যে পুৱাৰ চাহ খোৱাৰ সময়তেই তেওঁৰ কাষত চৰাইজাক আহি হাজিৰ হয়হি আৰু তেওঁ চৰাইবোৰক খাদ্য যোগান ধৰে। আনকি তেওঁ কেতিয়াবা শোৱাপাটিৰ পৰা নুঠিলেও চৰাইজাকে ঘৰৰ চালত শব্দ কৰে, নহ'লে দুৱাৰ মুখত চিঞৰি চিঞৰি তেওঁক জগাই দিয়েহি। মোৰ যেতিয়া মানে অকণমান শুই উঠা দেৰি হয়, কেতিয়াবা সদায় একেটা টাইমতো নুশুতো, দেৰি হ'লে মানে তেওঁলোকে ছালৰ ওপৰত খিংখিঙাই থাকিব, টিঙৰ ওপৰত, আকৌ দৰ্জাৰ মুখত আহিব চিঞৰি থাকে। যেতিয়ালৈকে দিওঁ আৰু খাই বৈ আৰু 7-8টা বজাত আহি যায় তেওঁলোকে আৰু চাহ খোৱা টাইমটোত। তেওঁলোকে জানে এইখিনি টাইমত চাহ খাইছে মানুহজন। চৰাইৰ লগত গঢ়ি উঠা এটা দশকৰ সম্পৰ্কত টংকেশ্বৰ মেছে চৰাইৰ জীৱনশৈলীও বুজি পোৱা হৈছে। যেনে চৰায়ে কেতিয়া বাঁহত পোৱালি দিয়ে আৰু পোৱালিবোৰৰ বাবে মাকে কেনেকৈ খাদ্য লৈ যায়, এই সকলোবোৰ বুজি পায় টংকেশ্বৰ মেছে। আনকি তেখেতে চৰাইৰ দৰে হুবহু মাত উলিয়াই চৰাইৰ ভাষাৰে চৰাইবোৰক খাবলৈ মাতে তেওঁ। আনকি চৰাইৰ সুবিধাৰ বাবে ঘৰৰ আশে পাশে ৰোপণ কৰিছে গছ গছনি। এই পোৱালি জগোৱাৰ টাইমত তেওঁলোকে মুখত লৈ লৈ যায়, মই তেতিয়াই গম পাওঁ যে পোৱালি জগাইছে। নহ'লে কেতিয়াও মানে এনেকুৱা হেৰি কাম নকৰে তেওঁলোকে। খাই থ'লেহেঁতেন, মুখত নি কিনে দি থৈ আহে পোৱালি, দি আহি কিনে আকৌ মানে হেৰি কৰে। সেই দৃশ্যটো দেখি বিৰাট ভাল লাগে মোৰ। মানে এইটোৱে অনুভৱ হয়, মোক আশীৰ্বাদ এটাও দিছে আৰু তেওঁলোকে আহাৰো পাইছে, নি কিনে নিজৰ সন্তানক পোৱালি খুৱাইছেগৈ। যেনেকৈ মানুহে নিজৰ সন্তানক খুৱাই বোৱাই হেৰি কৰে, ঠিক তেওঁলোকেও খুৱাইছে, আহাৰটো পাইছে। চৰাই চিৰিকটি এনেকৈ আকৈ মাতিলে আহে আৰু তেহেঁতৰ যিটো মানে কয়েক ভাষা এটা, মই মুখৰে চাউণ্ড এটা কৰিম, এইটো ভাষাত মানে তেওঁলোকে শুনি পাই আহি যায়গৈ আৰু।
সঁচাকৈ পৃথিৱীত যে ইটো সিটোৰ লগত ওতঃপ্ৰোত সম্পৰ্ক আছে, ডিব্ৰুগড়ৰ টংকেশ্বৰ মেছৰ এই বন্ধুত্বৰ কাহিনীয়েই এক সুন্দৰ উদাহৰণ। নিউজ ডেস্ক ৰিপৰ্ট, ডিব্ৰুবাৰ্তা।